নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ ডিয়েল ইউটিউব চেনেললৈ আৰু ডিজিটেল লাইভ ডিয়েল ফেচবুক পেজলৈ বন্ধু বান্ধৱীসকল আজি আমি আপোনালোকলৈ লৈ আহিছোঁ হিমন্ত চৰকাৰৰ এক বৃহৎ ঘোষণা বন্ধু বান্ধৱীসকল জনসাধাৰণৰ বাবে হিমন্ত চৰকাৰৰ এক বিশেষ ঘোষণা আৰু সেই ঘোষণাটো হৈছে বেমাৰীসকলৰ বাবে ৰোগীসকলৰ বাবে বন্ধু বান্ধৱীসকল যদি আপোনালোকে চৰকাৰী চিকিৎসালয়ত চিকিৎসা কৰে তেতিয়াহ'লে আপোনালোকে দুটা সুবিধা লাভ কৰিব দুটা বস্তু আপোনালোকে ফ্ৰীতে লাভ কৰিব সেই দুটা বস্তু কি আৰু কি কি সুবিধা লাভ কৰিব সেই গোটেই বিষয়ে আমি আমাৰ এই ভিডিঅ'টোত বিতংকৈ আলোচনা কৰিম তো বন্ধু বান্ধৱসকল ভিডিঅ'টো স্কিপ নকৰি একেবাৰে শেষলৈ চাই থাকিব বন্ধু বান্ধৱসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'টোৰে এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যদি এতিয়ালৈকে মোৰ এই ডিটেল লাইফ ডি এল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাছিলে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকো চাই আছে তেতিয়াহ'লে আমাৰ এই ডিজিটেল লাইভ ডি এল ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব তো বন্ধু বান্ধৱসকল বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল আজি আমাৰ ভিডিঅ'টো হৈছে যে হিমন্ত চৰকাৰৰ এক বৃহৎ ঘোষণা বন্ধু বান্ধৱীসকল হিমন্ত চৰকাৰৰ এটা ডাঙৰ ঘোষণা আমি আপোনালোকক জনাই আছোঁ যে চৰকাৰী চিকিৎসালয়ত চিকিৎসা কৰিলে আপোনালোকে লাভ কৰিব দুটা বস্তু আৰু সেই দুটা বস্তু ফ্ৰীতে লাভ কৰিব দুটা এই দুটা বস্তু আপোনালোকে একেবাৰে ফ্ৰীতে লাভ কৰিব আগতে এই দুটা বস্তু বনাওঁতে বিৰাট কষ্ট হৈছিলে আপোনালোকৰ কিন্তু এতিয়া একেবাৰে সহজতে বনাব পাৰিব বন্ধু বান্ধৱীসকল চৰকাৰী হস্পিটেলত বা চৰকাৰী চিকিৎসালয়ত আপোনালোকে চিকিৎসা কৰিলে এনেতো মেডিচিন ফ্ৰীতে পায় বহুতো টেষ্ট আপোনালোকে ফ্ৰীতে কৰিব পাৰে এতিয়া চৰকাৰে হিমন্ত চৰকাৰে আন এটা বিশেষ ঘোষণা আগবঢ়াইছে বিশেষ সুবিধা আগবঢ়াইছে বিশেষকৈ প্ৰসূতি ৰোগীসকলৰ বাবে যিসকল ডেলিভাৰী কেচ হ'ব চৰকাৰী চিকিৎসালয়ত সেই ডেলিভাৰী কেচ থকা চিকিৎসালয়তেই সেই ডেলিভাৰী হোৱা বাচ্ছাটোৰ বা সেই শিশুটোৰ জন্মৰ প্ৰমাণ পত্ৰ তাতেই বনাব পাৰিব আৰু লগতে আধাৰ কাৰ্ড লগে লগে তাতেই বনাব পাৰিব বন্ধু বান্ধৱীসকল হিমন্ত চৰকাৰৰ এইটো এটা বৃহৎ ঘোষণা যে যিসকল ৰোগীয়ে বা যিসকল প্ৰসূতিয়ে চৰকাৰী চিকিৎসালয়ত ডেলিভাৰী কৰাব সেই ব্যক্তি ৰোগীসকলৰ যিটো সন্তান জন্ম হ'ব সেই সন্তানটোৰ জন্মৰ প্ৰমাণ পত্ৰ তাতেই হ'ব আৰু লগে লগে আধাৰ কাৰ্ড চেণ্টাৰো তাতে আছে লগে লগে আধাৰ কাৰ্ড চেণ্টাৰতো আধাৰ কাৰ্ড বনাই দিয়াৰ সুবিধা দিয়া হ'ব বন্ধু বান্ধৱসকল আমি আপোনালোকক আকৌ জনাই আছোঁ যে যিসকল ৰোগীৰ যিসকল প্ৰসূতিৰ চিকিৎসালয় চৰকাৰী চিকিৎসালয় ডেলিভাৰী কৰা হ'ব সেই ৰোগীৰ যিটো সন্তান জন্ম হ'ব সেই সন্তানটোৰ জন্মৰ প্ৰমাণ পত্ৰ আৰু আধাৰ কাৰ্ড লগে লগে সেই চিকিৎসালয়তে বনাই দিয়া হ'ব এইটো হিমন্ত চৰকাৰৰ এটা বিশেষ ঘোষণা এটা ডাঙৰ সিদ্ধান্ত এই দুটা বস্তু বনাওঁতে জনসাধাৰণে বহুত ভুগিব লগা হয় জন্ম প্ৰমাণ পত্ৰ লৈ দৌৰিব লাগে তাৰপিছত আধাৰ কাৰ্ড বনাওঁতে বিভিন্ন ধৰণৰ কষ্ট হয় গতিকে এতিয়া চৰকাৰে এটা সুবিধা প্ৰদান কৰিছে যে লগে লগে হস্পিটেলতে এই দুয়োটা ব্যৱস্থা কৰি দিয়া হ'ব এই ব্যৱ ব্যৱস্থাটো বা এই সুবিধাটো প্ৰথমে চিকিৎসা মহাবিদ্যালয় যিবিলাক আছে সেইবিলাকতে আৰম্ভ কৰা হৈছে আৰু পৰ্যায়ক্ৰমে জিলা চিকিৎসালয়তো আৰম্ভ কৰা হ'ব বন্ধু বান্ধৱীসকলে এইটো এটা ডাঙৰ খবৰ যে আধাৰ কাৰ্ড আৰু জন্মৰ প্ৰমাণ পত্ৰ ডেলিভাৰী যদি আপোনালোকে চিকি চৰকাৰী চিকিৎসালয়ত কৰে তেতিয়াহ'লে লগে লগে এই দুটা বস্তু বনাই দিয়া হ'ব বন্ধু বান্ধৱসকল আজি আমাৰ ভিডিঅ'টোৰ মূল বিষয় বস্তু এইখিনি আছিলে যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীয়ে ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব আৰু সকলোকে জানিবলৈ সুযোগ দিব শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ যদি এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকে চাইছে তেতিয়াহ'লে আমাৰ ডিজিটেল লাইভ ডেল ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব ত' আজিলৈ ইমানেই থেংক ইউ ভাই বাই লগ পাম নজনা ভিডিঅ'ৰ সৈতে